Hello my dear friends, আপোনালোকক পুনৰ এটি নতুন ভিডিঅলৈ আন্তৰিক স্বাগতম জনাইছো। আজিৰ ভিডিঅৰ বিষয়বস্তু হৈছে ফান্ডামেন্টাল ৰাইটস, মৌলিক অধিকাৰৰ বিষয়ে আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিম। ভাৰতৰ প্ৰতিজন নাগৰিকৰ বাবে সংবিধানে কিছু মৌলিক অধিকাৰৰ ব্যৱস্থা কৰিছে। এই অধিকাৰসমূহ কি, কোনটো অনুচ্ছেদ মতে সেই অধিকাৰসমূহ ভোগ কৰিব পাৰে, এই বিষয়ে আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম। সেই সম্পৰ্কে কিছু মাল্টিপল চইচ কুৱেশ্যন আছে আৰু অন্যান্য কিছু ইনফৰমেশ্যন ইয়াত সংযোগ কৰা হৈছে। আৰু আজিৰ এই ভিডিঅ' যিসকল বন্ধু বান্ধৱীয়ে অসম চৰকাৰৰ দ্বাৰা যিকোনো পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আজিৰ এই ভিডিঅ'টি। গতিকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ ভিডিঅ'টি চাব বুলি অনুৰোধ জনালোঁ। মোৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে আপোনালোকৰ অতি মৰমৰ ইউটিউব চেনেল নুৰুল আলম নাজু। আমাৰ এই চেনেলত আপলোড কৰা ভিডিঅ' মোৰ প্ৰস্তুত কৰোঁতে কেতিয়াবা অনিচ্ছাকৃতভাৱে কিবা ভুল লৈ যাব পাৰে। আপোনালোকে সেই আঙুলিয়াই দিলে আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ম। ধন্যবাদ। আৰু এই টেলিগ্ৰাম চেনেলৰ লিংক এটা এই ভিডিঅ'ত সংযোগ কৰা হৈছে ডেছক্ৰিপশ্যনত, আপোনালোকে চাব পাৰে। আহকচোন বাৰু আজিৰ ভিডিঅ'ৰ বিষয়বস্তুখিনি বিতংকৈ জানি লওঁ। প্ৰথমতে প্ৰশ্ন দি আছে, ইন হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দ্য ফাণ্ডামেণ্টেল ৰাইটছ আৰ প্ৰভাইডেড। ভাৰতীয় সংবিধানৰ কোনটো অংশত বা কোন অংশত মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ আছে? ইয়াত বিকল্প হৈছে পাৰ্ট 2, দ্বিতীয় খণ্ড, তৃতীয় খণ্ড, চতুৰ্থ খণ্ড আৰু চতুৰ্থ খণ্ড ক। ইয়াৰ কোনটোত আমাক দিয়া আছে যে ইয়াত কাৰণ আমাক মূল বিষয়খিনি হ'ব ফাণ্ডামেণ্টেল ৰাইটছৰ সৈতে, মৌলিক অধিকাৰৰ সৈতে জড়িত হ'ব লাগিব। শুদ্ধ উত্তৰ হৈছে পাৰ্ট 3। সংবিধানৰ তৃতীয় খণ্ডত মৌলিক অধিকাৰৰ বিষয়ে বিতংকৈ উল্লেখ কৰা আছে। পৰৱৰ্তী প্ৰশ্ন, এইটো চাওক ফাণ্ডামেণ্টেল ৰাইটছৰ বিষয়ে আমি চমুকৈ কিছু জানি লওঁ। আমি ইতিমধ্যে গম পালোঁ পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন, ইয়াত ফাণ্ডামেণ্টেল ৰাইটছ আছে। যদি কয় কোনকেইটা আৰ্টিকল ইয়াৰ লগত জড়িত আছে, আৰ্টিকল 12 to 35। এতিয়া কোৱা ইনিচিয়েলি দেয়াৰ ৱেৰ 7 ফাণ্ডামেণ্টেল ৰাইটছ। প্ৰাৰম্ভিক অৱস্থাত যিটো মূল সংবিধান তাত 7টা মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ আছিল। নাও দেয়াৰ আৰ 6 ফাণ্ডামেণ্টেল ৰাইটছ, আৰু বৰ্তমান সময়ত 7টাৰ পৰিৱৰ্তে বৰ্তমান সময়ত 6টা মৌলিক অধিকাৰহে আছে। তেনে বাদ পৰিল কোনটো? ইয়াত চাওক এটা দিয়া আছে ৰাইট টু প্ৰপাৰ্টি। আগতে ফাণ্ডামেণ্টেল ৰাইটছ আছিল, এতিয়া কি হৈছে এটা লিগেল ৰাইট হয়, আৰু বৰ্তমান ই আণ্ডাৰ আৰ্টিকল 300A, আৰু ইয়াক কেতিয়া মানে ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা বৰ্তমান লিগেল ৰাইট হৈছে আৰু আৰ্টিকল 308 আছে। আৰু এইটো কৰা হৈছিল 44th এমেণ্ডমেণ্ট, 44তম সংশোধনীৰ জৰিয়তে 1978ত ৰাইট টু প্ৰপাৰ্টিক ফাণ্ডামেণ্টেল ৰাইটছৰ লিষ্টৰ পৰা বাদ দিয়া হৈছে। বৰ্তমান ই এটা লিগেল ৰাইট। এইখিনি চমুকৈ আপোনাক, গতিকে আপুনি এইখিনি স্ক্ৰীনশ্বট ল'লে ইয়াৰ পৰা আপোনাৰ প্ৰায় পৰীক্ষাত প্ৰশ্ন পাব। পৰৱৰ্তী প্ৰশ্ন আগবাঢ়িছোঁ। দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এডপ্টেড দ্য আইডিয়া অফ ফাণ্ডামেণ্টেল ৰাইটছ ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ। ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত মৌলিক অধিকাৰৰ ধাৰণাটি কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে? ৰাছিয়া, ফ্ৰান্স, আমেৰিকা যুক্তৰাষ্ট্ৰ, অষ্ট্ৰেলিয়া। শুদ্ধ উত্তৰ হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিটো বিল অফ ৰাইটছ আছে সেই ধাৰণাৰ পৰা ভাৰতীয় সংবিধানত ফাণ্ডামেণ্টেল ৰাইটছৰ ধাৰণাটো লোৱা হৈছে, বড়ো কৰা হৈছে, ধাৰ কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন, হাউ মেনি ফাণ্ডামেণ্টেল ৰাইটছ আৰ এনজয়ড বাই ইণ্ডিয়ানছ এট প্ৰেজেণ্ট টাইম। ইতিমধ্যে আমি আলোচনা কৰিলোৱেই বৰ্তমান সময়ত ভাৰতীয় নাগৰিকৰ বাবে কিমানটা মৌলিক অধিকাৰ আছে। 5, 6, 7, 4। আমি জানো যে বৰ্তমান সময়ত কি আছে, দেয়াৰ আৰ 6 ফাণ্ডামেণ্টেল ৰাইটছ এট প্ৰেজেণ্ট টাইম। ইয়াত চাওক প্ৰশ্নটি দিয়া আছে যে এট প্ৰেজেণ্ট টাইম আমি ক'ব লাগিব, বৰ্তমান সময়ত, ইনিচিয়েল নহয়। কাৰণ আমি গম পাইছোঁ যে ভাৰতীয় সংবিধান যেতিয়া ইনেক্টেড কৰা হৈছিল, ইমপ্লিমেণ্ট কৰা হৈছিল, তেতিয়া সংবিধান 7টা মৌলিক অধিকাৰৰ বিষয় আছিল। বৰ্তমান সময়ত ইয়াত 7টাৰ পৰিৱৰ্তে 6টাহে আছে, যিহেতু ৰাইট টু প্ৰপাৰ্টি ইয়াৰ পৰা এলিমিনেট কৰা হৈছে, বাদ দিয়া হৈছে। নেক্সট কুৱেশ্যন, ইয়াত চাওক আমাৰ চাৰ্ট, আমি কোন 6টা মৌলিক অধিকাৰ আছে। এটা হৈছে ৰাইট টু ইকুৱেলিটি, সমতাৰ অধিকাৰ, আৰু কোনটো আৰ্টিকল আছে 14 to 18। ৰাইট টু ফ্ৰীডম, স্বাধীনতাৰ অধিকাৰ 19 to 22। ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, শোষণৰ বিৰুদ্ধে অধিকাৰ 23 আৰু 24 আছে। ৰাইট টু ফ্ৰীডম অফ ৰিলিজন, ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ 25ৰ পৰা 28লৈকে আছে। কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ 29 and 30। এণ্ড ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিজ, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ আৰ্টিকল নম্বৰ 32। আপোনাৰ চাওক এই যিখিনি আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ যিটো চাৰ্ট দিয়া আছে, আপোনালোকে এইটো কাইণ্ডলি স্ক্ৰীনশ্বট লৈ লওক। ইয়াৰ পৰা আমাক দিব পাৰে যে কোনটো আৰ্টিকলৰ লগত জড়িত। ইম্পৰ্টেণ্ট আৰ্টিকলৰ যেতিয়া চাব, ৰাইট টু ইকুৱেলিটি, ৰাইট টু ফ্ৰীডম, ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, প্ৰত্যেকটো ইয়াত বিস্তাৰিতভাৱে দিয়া আছে, আপোনালোকে কাইণ্ডলি চাই ল'ব। নেক্সট প্ৰশ্নলৈ আমি আগবাঢ়িছোঁ।
who headed the committee appointed by the Constituent Assembly to finalize the fundamental rights of Indian citizens? ভারতীয় নাগরিকের ভাবে চূড়ান্ত করা সংবিধান সভাৰ মৌলিক অধিকাৰ সম্পৰ্কীয় কমিটিৰ মুৰব্বী কোন আছিল? বেলেগ বেলেগ পাৰ্টৰ বেলেগ বেলেগ হেড আছিল, গতিকে ফাণ্ডামেণ্টেল ৰাইটছ যিটো কমিটি আছিল তাৰ মুৰব্বী কোন আছিল? ইয়াত চাওক বিকল্প হৈছে চৰ্দাৰ বল্লভভাই পেটেল, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, বি এন ৰাও, ডক্টৰ বি আৰ আম্বেদকাৰ, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে চৰ্দাৰ বল্লভভাই পেটেল। সংবিধান সভাৰ মৌলিক অধিকাৰ সম্পৰ্কে যিটো কমিটি আছিল তাৰ হেড আছিল চৰ্দাৰ বল্লভভাই পেটেল। পৰৱৰ্তী প্ৰশ্ন, The 44th Amendment in the Constitution of India removed the following right from the category of fundamental rights. সংবিধানৰ 44তম সংশোধনৰ জৰিয়তে নিম্নলিখিত কোনটোক মৌলিক অধিকাৰৰ পৰা বাদ দিয়া হৈছে? ইতিমধ্যে আমি গম পাইছোঁ এইটো ৰাইট টু প্ৰপাৰ্টি আছিল, সম্পত্তিৰ অধিকাৰ আছিল। ইতিমধ্যে আমাৰ যিটো ব্ৰিফ ফাণ্ডামেণ্টেল ৰাইটছ আমি যদি এটা শ্লাইডত পঢ়িলোঁ তাত আমাক দিয়া আছিল যে এয়া 44তম সংশোধনৰ জৰিয়তে এয়া সম্পত্তিৰ অধিকাৰটো ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা বাদ দিয়া হৈছে আৰু ইয়াক কৰা হৈছে 1978 পৰৱৰ্তী প্ৰশ্ন আমি আগবাঢ়িছোঁ। Which one of the following is the guardian of the fundamental rights? নিম্নলিখিত কোনটোক মৌলিক অধিকাৰৰ অভিভাৱক বুলি কোৱা হয়? ইয়াত বিকল্প হৈছে লেজিসলেচাৰ বা বিধানমণ্ডল, কাৰ্যপালিকা বা এক্সিকিউটিভ, জুডিচিয়াৰী বা ন্যায়পালিকা এণ্ড পলিটিকেল পাৰ্টিজ, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ন্যায়পালিকা। জুডিচিয়াৰী আমি যাক ক'ম, এই জুডিচিয়াৰী হৈছে ভাৰতৰ নাগৰিকৰ বাবে প্ৰদত্ত যিখিনি মৌলিক অধিকাৰ আছে সেইবিলাকৰ সুৰক্ষাকৰ্তা বা অভিভাৱক। Question number 7. Which of the following articles is related to right to freedom? ভাৰতীয় সংবিধানৰ কোন অনুচ্ছেদৰ জৰিয়তে স্বাধীনতাৰ অধিকাৰৰ বিষয়ে উল্লেখ কৰা হৈছে? আৰ্টিকল 19, 17, 23 and 15। শুদ্ধ উত্তৰ হ'ব আৰ্টিকল 19। সংবিধানৰ 19 নং অনুচ্ছেদ মতে ইয়াত কি কৰা আছে? স্বাধীনতাৰ অধিকাৰৰ বিষয়ে উল্লেখ কৰা আছে। আমি জানি লওঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নটি, হাউ মেনি ৰাইটছ আর ইনক্লুডেড আণ্ডাৰ ৰাইট টু ফ্ৰীডম ইন দ্য কনষ্টিটিউশ্যন এট প্ৰেজেণ্ট টাইম? বৰ্তমান সময়ত স্বাধীনতাৰ অধিকাৰৰ জৰিয়তে কিমানটা অধিকাৰ প্ৰদান কৰা হৈছে? 6, 7, 10 and 9। ইয়াৰ শুদ্ধ উত্তৰ হ'ব 6। আমি যিটো ৰাইট টু ফ্ৰীডম বুলি কৈছোঁ আণ্ডাৰ আৰ্টিকল 19, ইয়াতে 6টা অধিকাৰৰ বিষয়ে উল্লেখ কৰা আছে আৰু সেইখিনি কি কি আছে আমি এবাৰ জানি লওঁ। প্ৰথম হৈছে বাক স্বাধীনতা, ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন, বাক স্বাধীনতা বা মত প্ৰকাশৰ স্বাধীনতা। দ্বিতীয়, বিনা অস্ত্ৰই শান্তিপূৰ্ণভাৱে সমবেত হোৱাৰ অধিকাৰ, এছেম্বলিং উইদাউট এনি কাইণ্ড অফ পিচফুল এছেম্বলিং উইদাউট এনি কাইণ্ড অফ ৱেপন্স। থাৰ্ড আছিল সংস্থা, ফৰ্ম অফ এছ'চিয়েশ্যন, সংস্থা গঠনৰ অধিকাৰ। নেক্সট, ভাৰতবৰ্ষৰ চাৰিসীমাৰ ভিতৰত যিকোনো ঠাইত ঘূৰি ফুৰাৰ অধিকাৰ, ট্ৰেভেল টু এনি পাৰ্ট অফ ইণ্ডিয়া। ভাৰতবৰ্ষৰ চাৰিসীমাৰ ভিতৰত যিকোনো ঠাইত বসবাস কৰাৰ অধিকাৰ, ইউ কেন ষ্টে আৰু ইউ কেন লিভ এট এনি প্লেচ অফ এনি পাৰ্ট অফ ইণ্ডিয়া। এণ্ড প্ৰেক্টিছ এনি প্ৰফেশ্যন, যিকোনো বৃত্তি বা ব্যৱসায় কৰাৰ অধিকাৰ। খালি মনত ৰাখিব লাগিব যিকোনো বৃত্তি বা ব্যৱসায় কৰোঁতে দেশৰ যাতে শান্তি বিঘ্নিত নহয়। এই 6টা আণ্ডাৰ আৰ্টিকল 19 ৰাইট টু ফ্ৰীডমত দিয়া আছে। গতিকে আপোনাক কেতিয়াবা প্ৰশ্ন দিব পাৰে ৰাইট টু ফ্ৰীডমত কেইটা অধিকাৰ আছে? 6টা। এই 6টা কিমান আৰ্টিকল মতে? আণ্ডাৰ 19। পৰৱৰ্তী প্ৰশ্ন আগবাঢ়িছোঁ। হুইচ এমেণ্ডমেণ্ট টু দ্য কনষ্টিটিউশ্যন inserted a new article 21A providing right to education in the constitution? কিমানতম সংবিধানৰ সংশোধনৰ জৰিয়তে নিম্নলিখিত কোনটোক শিক্ষাৰ অধিকাৰক সংবিধানৰ 21A অন্তৰ্ভুক্ত কৰা হৈছে? তাৰমানে সেই সংবিধান সংশোধনী ক'বলৈ কিমান নং সংশোধনী আছিল? 73rd, 99, 66 and 74। শুদ্ধ উত্তৰ হ'ব 86th। 86তম সংবিধান সংশোধনৰ জৰিয়তে ৰাইট টু এডুকেশ্যন সংবিধানৰ আৰ্টিকল নম্বৰ 21A ইনক্লুড কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 10, হুইচ প্ৰভিজন অফ দ্য ফাণ্ডামেণ্টেল ৰাইট ইজ ডিৰেক্টলি ৰিলেটছ টু দ্য এক্সপ্লইটেশ্যন অফ চিলড্ৰেন? নিম্নলিখিত কোনটো মৌলিক অধিকাৰ শিশুৰ শোষণ বা শিশু শ্ৰমিক বন্ধৰ লগত জড়িত? আৰ্টিকল 31, 24, 19 and 29। শুদ্ধ উত্তৰ হ'ব আৰ্টিকল 24, কাৰণ এই আৰ্টিকল 24টো হৈছে ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, শোষণৰ বিৰুদ্ধে অধিকাৰৰ লগত জড়িত। এইটো বহুত দৰকাৰী প্ৰশ্ন হয়, আপোনালোকে কাইণ্ডলি নোট ডাউন কৰি ল'ব। কুৱেশ্যন নম্বৰ 11 আৰু বেছি দৰকাৰী হয়। আণ্ডাৰ দ্য fundamental right against exploitations, employment of child under the age of dash years in hazardous factories is prohibited. শোষণৰ বিৰুদ্ধে অধিকাৰৰ মতে কিমান বছৰৰ তলৰ শিশুক বিপদজনক কাৰখানাত
নিয়োজিত কৰাত বাধা আৰোপ কৰা হৈছে কিমান বছৰকৈ কম হ'লে আমি নিয়োজিত কৰিব নোৱাৰোঁ ইয়াত বিকল্প দিছে 14 15 13 and 16 শুদ্ধ উত্তৰ হৈছে 14 14 বছৰৰ তলৰ কোনো শিশুকে যিবিলাক গ্লাছ ফেক্টৰী আছে বা যিখিনি হেজাৰ্ডাছ বিপদজনক যিখিনি কাৰখানা আছে তাত নিয়োজিত কৰিব নোৱাৰে যদি কোনোবাই কৰিছে হেয়া হৈছে আইনমতে ইয়াক এক দণ্ডনীয় অপৰাধ Question number 12 Right to property was removed from the list of the fundamental rights during the rule of কোনজন কাৰ শাসন কালত মানে কোনজন ব্যক্তি তেতিয়া ৰুল কৰি আছিল প্ৰাইম মিনিষ্টাৰ আছিল সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছে কোনে তেতিয়া পাৱাৰত আছিল মোৰাৰজী দেশাই গভৰ্ণমেণ্ট ইন্দিৰা গান্ধী গভৰ্ণমেণ্ট বাজপেয়ী গভৰ্ণমেণ্ট ভিপি সিং গভৰ্ণমেণ্ট আৰু এই শুদ্ধ উত্তৰ হৈছে মোৰাৰজী দেশাই গভৰ্ণমেণ্ট ভাৰতৰ যেতিয়া প্ৰধানমন্ত্ৰী কি আছিল মোৰাৰজী দেশাই তেখেত যেতিয়া আছিল সেই সময়তে ৰাইট টু প্ৰপাৰ্টি সম্পত্তিৰ অধিকাৰটো মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছে গতিকে আমাৰ অপশ্যন এ ইয়াতে শুদ্ধ উত্তৰ হ'ব Question number 13 এটো বহুত দৰকাৰী প্ৰশ্ন হয় আপোনালোকে প্ৰায় প্ৰশ্ন এই প্ৰশ্নটো পাব Which of the following fundamental rights has been described as heart and soul of Indian Constitution by Dr. B.R. Ambedkar নিম্নলিখিত কোনটো মৌলিক অধিকাৰক ডক্টৰ B.R. আম্বেদকাৰে ভাৰতীয় সংবিধানৰ আত্মা বা হৃদয় বুলি কৈছে Right to equality, right to freedom of religion, সমতাৰ অধিকাৰ, ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ, শোষণৰ বিৰুদ্ধে অধিকাৰ, right against exploitation, and right to constitutional remedies, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ, আৰু ইয়াৰ এই লাষ্টৰ যিটো দিয়া আছে right to constitutional remedies, এই অধিকাৰটো ডক্টৰ B.R. আম্বেদকাৰে ভাৰতীয় সংবিধানৰ হৃদয় বুলি অভিহিত কৰিছে এইটো আৰ্টিকল নম্বৰ 32 দিয়া আছে Which of the following article of the Indian Constitution guarantees equality before law and equal protection of law within the territory of India? ভাৰতীয় সংবিধানৰ কোন অনুচ্ছেদৰ জৰিয়তে নাগৰিকৰ বাবে আইনৰ চকুত সকলো সমান বা ভাৰতৰ চাৰিসীমাৰ ভিতৰত আইনে সকলোকে সমানে সুৰক্ষা দিয়ে বুলি কোৱা হয় ইয়াত বিকল্প আছে আৰ্টিকল 32 আৰ্টিকল 24 আৰ্টিকল 14 and 25 শুদ্ধ উত্তৰ হৈছে আৰ্টিকল 14 আৰ্টিকল 14 টো কি হয় ৰাইট টু ইকুৱেলিটি সমতাৰ অধিকাৰ সেই মৌলিক অধিকাৰ অন্তৰ্গত এটা অধিকাৰ হয় আমি নিশ্চয়কৈ জানো যে আৰ্টিকল 14 পৰা 18 লৈকে ৰাইট টু ইকুৱেলিটি সমতাৰ অধিকাৰ উল্লেখ কৰা আছে Question number 15 Which of the following article contains the right to religious freedom ভাৰতীয় সংবিধানৰ কোন অনুচ্ছেদৰ জৰিয়তে ধৰ্মীয় স্বাধীনতাৰ বিষয়ে উল্লেখ কৰা আছে ইয়াতে আৰ্টিকল 25 to 28 14 to 18 31 to 32 and 23 24 আৰ্টিকল 25 পৰা 28 যেটো আছে এয়া হৈছে ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ বা right to freedom of religion religious freedom কাৰণ 14 পৰা 18 এটো আমাক দিয়া আছে right to equality 23 24 right against exploitation 32 constitutional remedies আছিল গতিকে আৰ্টিকলস কোন কেটা হ'ব ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ 25 পৰা 28 লৈকে Question number 16 Which article of the Indian Constitution abolishes untouchability এইটো জবসৰ ASSAM DIRECT RECRUITMENT EXAM দিয়া আছিল বা এইটো ডিৰেক্টৰ অফ হেলথ সাৰ্ভিস যিখিনি পৰীক্ষা DESS তাতো আপোনাৰ এই প্ৰশ্ন দিয়া আছিল ইয়াত বিকল্প দিয়া আছে সংবিধানৰ কোন অনুচ্ছেদৰ জৰিয়তে অস্পৃশ্যতা বন্ধ কৰা হৈছে বা এইটো এটা পানিশেবল ক্ৰাইম হয় আৰ্টিকল 14 15 16 and 17 আৰ্টিকল 17 মানে যেটো 17 এই মতে এটা কি হয় আনটাচেবিলিটি প্ৰ্যাকটিস কৰিব না if someone practices untouchability it is a punishable crime এইখিনি আছিল আজিৰ ভিডিওৰ প্ৰশ্নোত্তৰ কিন্তু লগতে আৰু কিছু অতিৰিক্ত ইনফৰমেশন আপোনালোকৰ সৈতে শেয়াৰ কৰি আছো আপুনি কাইন্ডলি ভিডিওটি সম্পূৰ্ণকৈ চাব বুলি আশা থাকিল চাও ৰাইট টু ইকুৱেলিটি কি আছে 14 by 18 এটা 14 কি আছে ইকুৱেলিটি বিফোৰ ল 15 দি আছে prohibition of discrimination on the basis of religion race sex or place of birth ইয়াত সব এখিনি আকৌ অসমীয়াটো আমি দিয়া আছে আৰ্টিকল ৰাইট টু ইকুৱেলিটি আমি যদি কও আপুনি আগৰ স্লাইডত যিখিনি পাইছে এইখিনি আমি ইয়াতো পঢ়িছো অসমীয়াটো পঢ়িলো আইন মতে সকলো জাতি ধৰ্ম বৰ্ণ ধনী দুখীয়া জন্মস্থান নিৰ্বিশেষে সমানভাৱে বজাৰ সমাৰ ৰাজহ উদ্যান বাট পদূলি আদি ব্যৱহাৰ কৰিব পাৰিব সকলো ইকুৱেল হয় সৰকাৰি চাকৰি নিয়োগৰ ক্ষেত্ৰত যদি আপোনাৰ এমপ্লয়মেন্ট অপৰচুনিটি আহিব তেতিয়া যিকোনো সমানে সুযোগ লাভ কৰিব ইয়াতে কিনি ডিসক্ৰিমিনেট কৰিব না বৈষম্য কৰিব সামাজিক বৈষম্য কুসংস্কাৰ দূৰ কৰি সমতা স্থাপনৰ বাবে সমাজত অস্পৃশ্যতা নিষিদ্ধকৰণ কৰিছে ইতিমধ্যে আমি পঢ়িলো আৰ্টিকল 17 মতে এটো বন্ধ কৰা হৈছে আইনে সকলোকে সমান মৰ্যাদা প্ৰদান কৰিছে আইনৰ চকুত সকলো সমান এখিনি হৈছে ৰাইট টু ইকুৱেলিটি আমি যেটো সমতাৰ অধিকাৰ কও তাৰ অন্তৰ্গত মূল বিষয় আৰু এটি আছে আৰ্টিকল 18 মতে এইটো হৈছে যে আপনি
দেশৰ আমাৰ দেশৰ যি চৰকাৰ তেওঁলোকৰ অনুমতি নোহোৱাকৈ বিদেশী কোনো উপাধি গ্ৰহণ কৰিব নোৱাৰিব যদি অনুমতি দিয়ে তেতিয়া আপুনি গ্ৰহণ কৰিব পাৰিব সেইটো আন্ডাৰ আৰ্টিকল 18 আপোনাক মই দেখাই দিছো এইটো ইয়াত দিয়া আছিল এলিমিনেশন অফ টাইটেলস এইটো আপোনাৰ আৰ্টিকল 18 ত দিয়া আছে আমি পৰৱৰ্তী স্লাইডলৈ গৈছো আমি ৰাইট টু ইকুৱেলিটি পঢ়িলো এতিয়া আমি চাও রাইট টু ফ্রিডম মত আমাক কি দি আছে আর্টিকেল 19 অফ 22 এটো হইছে রাইট টু ফ্রিডম স্বাধীনতার অধিকার ইয়াত আমাক কি কি অধিকার দি আছে আর্টিকেল 19 ত দি আছে প্রটেকশন অফ সার্টেন রাইটস ইন রিলেশন টু ফ্রিডম অফ স্পিচ এটার এই ছটা আমি ইতিমধ্যে পঢ়িলৈ পাৰো আর্টিকেল 20 সিকিউরিটি ইন রিলেশন টু প্রপোজালস ফর প্রপোজালস সিকিউরিটি ইন রিলেশন টু দ্য প্রপোজালস হবে এতে দ্য সেফটি অফ লাইফ এন্ড পার্সোনাল লিবার্টি এই 21 দিয়ে আছে 21A ইতিমধ্যে আমি পঢ়িলো রাইট টু এডুকেশন আর্টিকেল 22 ইন সাম কেসেস সিকিউরিটি এগেইনস্ট অস্ট্রেলিয়ানস এন্ড ডিটেনেন্টস আমি ইতিমধ্যে এই ছটা পঢ়ি আহিলো বাক স্বাধীনতা বা মত প্ৰকাশৰ অধিকাৰ এই ছটা আছিল আসলতে আন্ডার আর্টিকেল 19 পৰৱৰ্তী ফান্ডামেন্টাল ৰাইটস যেটো আছে সেইটো আছিল রাইট এগেইনস্ট এক্সপ্লয়টেশন এতিয়া এই রাইট এগেইনস্ট এক্সপ্লয়টেশন 23 আৰু 24 এই দুটো আৰ্টিকেল ইয়াৰ লগত জড়িত ইয়াতে কি আছে সংবিধানৰ 23 আৰু 24 নং অনুচ্ছেদ ধাৰ্য কৰা শোষণৰ বিৰুদ্ধে অধিকাৰত কোৱা হৈছে 14 বছৰৰ তলৰ শিশুক বলপূৰ্বকভাৱে ভিক্ষাবৃত্তিত নিয়োগ কৰিব নোৱাৰিব হোটেল ধাবা দোকানত আদিত আৰু বিপদজনক কল কাৰখানাত কামত নিয়োগ কৰা আইন বিৰোধী নিষিদ্ধ কাৰ্য ইতিমধ্যে আমি এই বিষয়ে প্ৰশ্ন পঢ়িলো 14 বছৰৰ তলৰ ল'ৰা-ছোৱালী গতিকে কোনবা যদি শিশু শ্ৰমিক ৰাখিছে সেইটো এটা কি হয় কোনটো অধিকাৰ মতে হেতু এটা অপৰাধ হয় রাইট এগেইনস্ট এক্সপ্লয়টেশন ইয়াৰ উপৰি মানুহ কিনা বেচা আইন মতে নিষিদ্ধ হিউম্যান ট্রাফিকিং যেটা আমি কও প্ৰিভেন্ট মানুহ কিনা বেচাটো আইন মতে নিষিদ্ধ কাম আৰু উপযুক্ত কামৰ বাবে উপযুক্ত মজুৰি আপুনি কাৰবা কম দিব বেছি দিব নহয় একে কামৰ কেনেকে মজুৰি দিব লাগিব আৰু মহিলাৰ নিৰাপত্তা সেফটি অফ দা ওমেন্স এইখিনি আমাৰ আন্ডার রাইট এগেইনস্ট এক্সপ্লয়টেশন এই অধিকারের অন্তর্গত হয় রাইট এগেইনস্ট এক্সপ্লয়টেশন কোনটো আর্টিকেল মতে আছে 23 24 কোয়েশ্চন নম্বৰ 25 আৰু 28 ইয়াত আমাক দিয়া আছিল রাইট টু ফ্রিডম অফ রিলিজন ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ যেটো আমাক দিয়া আছিল ইয়াত সব মূল কথাখিনি ইয়াতে আছে ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ ইয়াত কোনো ৰাষ্ট্ৰীয় ধৰ্ম নাই আৰু ভাৰতবৰ্ষৰ সকলো ধৰ্মৰ লোকে নিজৰ ইচ্ছা অনুসৰি ধৰ্ম গ্ৰহণ চৰ্চা আৰু প্ৰচাৰ অনুষ্ঠান প্ৰতিষ্ঠা কৰিব পাৰে বিভিন্ন ধৰণৰ লোকৰ মাজতে ঐক্য সংহতি ৰক্ষা কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি সংবিধানৰ 26 27 আৰু 28 নং অনুচ্ছেদত ধৰ্মীয় অধিকাৰ প্ৰদান কৰা হৈছে পৰৱৰ্তী প্ৰশ্ন আগবাঢ়িছো আমি পৰৱৰ্তী স্লাইড লৈ ইয়াত আছে আৰ্টিকেল 29 and 30 কালচাৰেল এণ্ড এডুকেশ্যন ৰাইটস ইয়াত আমাক কি দিয়া আছে প্ৰটেকশ্যন অফ মাইনৰিটি ইণ্টাৰেষ্ট ভাৰতবৰ্ষত ধৰ্মীয় আৰু ভাষিক সংখ্যালঘু শ্ৰেণীৰ লোকে প্ৰয়োজন অনুসৰি শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিব পাৰে যিখিনি ভাষিক সংখ্যালঘু দুই ধৰণৰ হয় মাইনৰিটি টু টাইপছৰ হয় এটা হৈছে ৰিলিজিয়াছ মাইনৰিটি এটা হৈছে লিংগুইষ্টিক মাইনৰিটি গতিকে যিখিনি ৰিলিজিয়াছ মাইনৰিটি বা লিংগুইষ্টিক মাইনৰিটি তেওঁলোকে ইচ্ছা অনুসৰি শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিব পাৰে আমাৰ দেশত বিভিন্ন ধৰ্মাৱলম্বী ভাষা-ভাষী আৰু সংস্কৃতিৰ মানুহ বাস কৰে তেওঁলোকে নিজৰ ভাষা লিপি আৰু সংস্কৃতি সুৰক্ষাৰ অধিকাৰ আছে গতিকে প্ৰত্যেক ধৰ্মৰে নিজা প্ৰত্যেক ঠাইৰ মানুহৰ নিজা কিছু সংস্কৃতি থাকিব পাৰে সেইখিনিৰ কাৰণে তেওঁলোকে নিজা অনুষ্ঠান প্ৰতিষ্ঠান গঢ় দিব পাৰে সেইটো হৈছে কালচাৰ এণ্ড এডুকেশ্যন ৰাইটস আন্ডাৰ আৰ্টিকেল 29 and 30 এতিয়া আপোনালোকে এইটো নিশ্চয় নোট ডাউন কৰি লৈছে আন্ডাৰ আৰ্টিকেল 31 ইয়াতে দ্য ওভাৰঅল একুইজিশ্যন অফ প্ৰপাৰ্টি সম্পত্তি কেনেকৈ লাভ কৰিব পাৰি এণ্ড নাও ইটছ নট এ ফাণ্ডামেণ্টেল ৰাইট এইটো বৰ্তমান এটা ফাণ্ডামেণ্টেল ৰাইটছ নহয় আমি ইতিমধ্যে পঢ়িলোঁ বহুত কেইটা প্ৰশ্ন ইয়াৰ লগত জড়িত আৰ্টিকেল 32 কি দিয়া আছে ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ ইয়াৰ অৰ্থ হৈছে এই অধিকাৰ অনুসৰি আন্ডাৰ আৰ্টিকেল 32 ইয়াৰ মতে কি আছে নাগৰিকে মৌলিক অধিকাৰসমূহ উপভোগ কৰাৰ পৰা বঞ্চিত হ'লে ন্যায়ালয়ত আবেদন জনাব পাৰে এতিয়া ভাবিলে কোনবাৰ যদি অধিকাৰসমূহ মৌলিক অধিকাৰসমূহ ভোগ কৰাত অসুবিধা হৈছে তেওঁলোকে কোৰ্টত তেওঁলোকে এপ্ৰোচ কৰিব পাৰে দে কেন এপ্ৰোচ দ্য কোৰ্ট অৰ জুডিচিয়াৰী টু গেট বেক হিজ ফাণ্ডামেণ্টেল ৰাইটছ তেওঁৰ মৌলিক অধিকাৰ যাতে পুনৰ উপভোগ কৰিব পাৰে সেই ব্যৱস্থা কৰি দিব পাৰে সেইটো কোনে কৰিব পাৰে জুডিচিয়াৰী বা ন্যায়ালয় কৰিব পাৰে ইতিমধ্যে আমি এটা প্ৰশ্ন পঢ়িলোৱে যে গাৰ্জিয়ান অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ সেইটো হৈছে জুডিচিয়াৰী বা ন্যায়ালয় মোৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানেই আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাইছে আপোনালোকে কমেণ্ট যোগে জনাবলৈ আশা থাকিল আৰু
অতি সোনকালে মই আপোনালোকৰ বাবে এটি ভিডিঅ' লৈ আহি আছোঁ ভিডিঅ'ৰ বিষয়বস্তু আপোনালোক বহুতেই ইতিমধ্যে পৰামৰ্শ আগবঢ়াইছে এইটো হৈছে আৰ্টিকলছ ইম্পৰ্টেণ্ট আৰ্টিকলছ ৰিলেটেড টু দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া গতিকে আপোনালোক অতি সোনকালে সেই ভিডিঅ'টি পাব অলপ অপেক্ষা কৰক আৰু সেইখিনি ভালদৰে প্ৰস্তুত কৰাৰ কাৰণে মোক অলপ সময় দিয়ক মই মোৰ বন্ধু বান্ধৱীসকল আপোনালোকে বিনম্ৰ অনুৰোধ যদি প্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটি চাই আছে চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন আপুনি ভাল পাইছে চেনেলটি ছাবস্ক্ৰাইব কৰিব লেখা থাকিল আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ এই ভিডিঅ' সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ